রাজ্যৰ গৃহ নিৰ্মাণ বিভাগত লজ্জাজনক ঘটনা যৌন আতিশয্যৰ বলি কনিষ্ঠ সহায়িকা বিষয়া মিৰ্জাপুৰ হুছেইনে দীৰ্ঘদিন ধৰি চলাইছিল নিৰ্যাতন সেই কনিষ্ঠ সহায়িকাগৰাকীক ঘটনা তদন্তৰ বাবে চাৰিজনীয়া তদন্ত কমিটি গঠন গৃহ নিৰ্মাণ বিভাগত অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদ প্ৰায়ে বিতৰ্কৰ মাজত সোমাই পৰা এখন বিশেষ পৰিষদ এই পৰিষদখনত এইবাৰ লাগিল আন এক কলংকৰ দাগ কাৰ্যালয়টোতে এগৰাকী সহায়িকা বিভাগটোৰে মিৰ্জাপুৰ হুছেইনৰ বিৰুদ্ধে আনিল যৌন আতিশয্যৰ গুৰুতৰ অভিযোগ এই সমগ্ৰ অভিযোগৰ সন্দৰ্ভত মহিলা কৰ্মচাৰীগৰাকীয়ে এক লিখিত অভিযোগ দিয়ে বিভাগটোৰ মুৰব্বীক ইতিমধ্যে বিভাগটোৰ উপাধ্যক্ষ সুভাষ দত্তই বিভাগৰ জ্যেষ্ঠ মহিলা কৰ্মচাৰীক লৈ গঠন কৰি দিছে চাৰিজনীয়া এখন তদন্ত কমিটি আমি আমাৰ জুনিয়ৰ ষ্টেণ্ডগৰাকীৰ পৰা এখন আমি কমপ্লেইন পাইছোঁ আৰু কমপ্লেইনখন পোৱাৰ পিছত আমি এখন চাৰিজনীয়া তদন্ত সমিতি গঠন কৰি দিছোঁ আমাৰ চিফ ইঞ্জিনিয়াৰ চিফ এডমিনিষ্ট্ৰেটিভ অফিচাৰ চিফ একাউণ্টছ অফিচাৰ আৰু আমাৰ ষ্ট্ৰাকচাৰেল ইঞ্জিনিয়াৰ তাতে দুগৰাকী আমাৰ মহিলা বিষয়া তেখেতসকলক লৈ এখন তদন্ত কমিটি কৰি দিয়া হৈছে আৰু তেখেতসকলে 7 দিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব জুনিয়ৰ ষ্টেণ্ডগৰাকীক তেখেতে মাজে মাজে অলপ অশালীন ব্যৱহাৰ কৰে বুলি তেখেতে অভিযোগ দিছে আৰু গোটেই কথাখিনি তদন্তত ওলাই পৰিব অভিযোগ মতে পূৰ্বেও ইষ্টেট অফিচাৰ মিৰ্জাপুৰ হুছেইনৰ বিৰুদ্ধে আছে মহিলা কৰ্মচাৰী নিৰ্যাতনৰ গুৰুতৰ অভিযোগ শেহতীয়াকৈ বিভাগটোৰে এগৰাকী সাহসী কনিষ্ঠ সহায়িকাই এনেদৰে মুকলিকৈ ওলাই আহি কৰা অভিযোগৰ সন্দৰ্ভত পিছে এতিয়ালৈও মুখ খোলা নাই অভিযুক্ত মিৰ্জাপুৰ হুছেইনে বিভাগে গঠন কৰি দিয়া তদন্ত কমিটিৰ প্ৰতিবেদনতহে স্পষ্ট হ'ব কোন সঁচা কোন মিছা ভিডিঅ' জাৰ্নেলিষ্ট জিতুমণি সহযোগত গুৱাহাটীৰ পৰা মনোজ দৰাৰ ৰিপৰ্ট টাইম 8 ৰাজ্যৰ গৃহ নিৰ্মাণ বিভাগত লজ্জাজনক ঘটনা যৌন আতিশয্যৰ বলি কনিষ্ঠ সহায়িকা বিষয়া মিৰ্জাপুৰ হুছেইনে দীৰ্ঘদিন ধৰি চলাইছিল নিৰ্যাতন সেই কনিষ্ঠ সহায়িকাগৰাকীক ঘটনা তদন্তৰ বাবে চাৰিজনীয়া তদন্ত কমিটি গঠন গৃহ নিৰ্মাণ বিভাগত অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদ প্ৰায়ে বিতৰ্কৰ মাজত সোমাই পৰা এখন বিশেষ পৰিষদ এই পৰিষদখনত এইবাৰ লাগিল আন এক কলংকৰ দাগ কাৰ্যালয়টোতে এগৰাকী সহায়িকা বিভাগটোৰে মিৰ্জাপুৰ হুছেইনৰ বিৰুদ্ধে আনিল যৌন আতিশয্যৰ গুৰুতৰ অভিযোগ এই সমগ্ৰ অভিযোগৰ সন্দৰ্ভত মহিলা কৰ্মচাৰীগৰাকীয়ে এক লিখিত অভিযোগ দিয়ে বিভাগটোৰ মুৰব্বীক ইতিমধ্যে বিভাগটোৰ উপাধ্যক্ষ সুভাষ দত্তই বিভাগৰ জ্যেষ্ঠ মহিলা কৰ্মচাৰীক লৈ গঠন কৰি দিছে চাৰিজনীয়া এখন তদন্ত কমিটি আমি আমাৰ জুনিয়ৰ ষ্টেণ্ডগৰাকীৰ পৰা এখন আমি কমপ্লেইন পাইছোঁ আৰু কমপ্লেইনখন পোৱাৰ পিছত আমি এখন চাৰিজনীয়া তদন্ত সমিতি গঠন কৰি দিছোঁ আমাৰ চিফ ইঞ্জিনিয়াৰ চিফ এডমিনিষ্ট্ৰেটিভ অফিচাৰ চিফ একাউণ্টছ অফিচাৰ আৰু আমাৰ ষ্ট্ৰাকচাৰেল ইঞ্জিনিয়াৰ তাতে দুগৰাকী আমাৰ মহিলা বিষয়া তেখেতসকলক লৈ এখন তদন্ত কমিটি কৰি দিয়া হৈছে আৰু তেখেতসকলে 7 দিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব জুনিয়ৰ ষ্টেণ্ডগৰাকীক তেখেতে মাজে মাজে অলপ অশালীন ব্যৱহাৰ কৰে বুলি তেখেতে অভিযোগ দিছে আৰু গোটেই কথাখিনি তদন্তত ওলাই পৰিব অভিযোগ মতে পূৰ্বেও ইষ্টেট অফিচাৰ মিৰ্জাপুৰ হুছেইনৰ বিৰুদ্ধে আছে মহিলা কৰ্মচাৰী নিৰ্যাতনৰ গুৰুতৰ অভিযোগ শেহতীয়াকৈ বিভাগটোৰে এগৰাকী সাহসী কনিষ্ঠ সহায়িকাই এনেদৰে মুকলিকৈ ওলাই আহি কৰা অভিযোগৰ সন্দৰ্ভত পিছে এতিয়ালৈও মুখ খোলা নাই অভিযুক্ত মিৰ্জাপুৰ হুছেইনে বিভাগে গঠন কৰি দিয়া তদন্ত কমিটিৰ প্ৰতিবেদনতহে স্পষ্ট হ'ব কোন সঁচা কোন মিছা ভিডিঅ' জাৰ্নেলিষ্ট জিতুমণি সহযোগত গুৱাহাটীৰ পৰা মনোজ দৰাৰ ৰিপৰ্ট টাইম 8